बैंकों ऋणों मोरटोरियम 31 अगस्त बृद्धि रिजार्व बैंक अफ इंडियार गवर्नर शक्तिकांत दास घोषणा एबार जिडिपि हब ऋणात्मक कोरोना संक्रमण और लकडाउन ऋणात्मक हब पे जिडिपि 2021 वित्तीय वर्ष द्वितीयार्धर अर्थनीतिर विकास ऊर्धगामी हर आशा और इतिम्य आम पाकिस्तान संघटित भयंकर विमान दुर्घटना यह दुर्घटन 95 जन लोकर मृत्यु आशंका 99 जन जीसह यह विमान आठगी कर्मचारी अवतरण समय दुर्घटन पतित विमान कराची विमान बंदर भयंकर दुर्घटना लाहौर पर विमान एयरबस A320 विमान पतन पीछते आतंकर सृष्टि समग्र अंचल जिन्ना इंटरनेशनल विमान बंदर तीन बारको अवतरण चेस्ा चल पीछे काखरिया जनबसतिपूर्ण अंचल भूपतित पाकिस्तान इंटरनेशनल एयरलाइंस विमान प्रचंड शब्द विस्फोरित हो अग्निपिंड परिणत है विमान अंचल 25 जन बासिंदा गुरुतर भावे आहत हर तथ्य विमान पतन किसु समय पूर्वे विमान बंदर सहित विच्छिन्न जोाजोग उद्धार अभियान घटनस्थल उपस्थित 5 जना और आन आन उद्धारकारी दल किसुदिन पूर्वे पाकिस्तान मुक्ति विमान सेवा लकडाउन स्थगित रखा विमान सेवा और यह पर्यंत एजनो यात्रीक मृत बा जीवित अवस्था उद्धार करिब परा हुआ नाई। देखाइछो आमी एई भयंकर विमान दुर्घटनार किछु दृश्य किदरे एक जनबसतिपूर्ण अंचल प्रचंड शब्द विस्फोरित हो अग्निपिंड परिणत हो एक विमान अंचल 25 जनक बासिंदा गुरुतर भावे आघातप्राप्त हुई यह दुर्घटन कलाधुए आवरी धरी एने प्रचंड शब्द विस्फोरित हो अग्निपिंड परिणत विमान दुर्घटनार किसु समय पूर्वे आम संजोग विच्छिन्न विमान बंदर सहित इतिम्य उद्धार अभियान घटनस्थल उपस्थित 5 सेना और आन उद्धारकारी दल एक जनबसतिपूर्ण अंचल एनेदरे आम एक विमान प्रचंड शब्द भूपतित हो अग्निपिंड परिणत होम क्वारेन्टाइन थका अवस्था एज लोकर मृत्यु हर पीछते हाहाकार लगे बिहार मोनबारी बस्ती दीर्घदिन धरी कर्कट रोग आक्रांत यह लोकजन मृत्यु पीछे सत्कार ऊर चुबरिया मृतदेह तो सवती अपेक्षा कर पत्नी और दुई कणमानी सन्तान बारे बारे खबर दियार पीछते नाहिल विश्वनाथर स्वास्थ्य विभाग स्वास्थ्य विभागे दुर्भगिया पत्नीक गाड़ी भाड़ा मृतदेह मर्गले निबले कोवार अभियोग बृहस्पतिबारे दुपरिया 12 बजाते मृत्यु है राजू शर्मा नाम लोकजनर स्थानीय राइजे बारे बारे प्रशासन जोाजोग कर अवशेष 12 घंटार पीछे निशा 12 बजा स्वास्थ्य विभाग लोक लोकजनर मृतदेहर स्वाब संग्रहर लै जाए बिहारी यह घटनक बर्तमान सृष्टि तीव्र प्रतिक्रिया एसप्तान आगते गुवाहाटर पर आम इतना तार पे केन्सार पेसेंट आसे तार पद आम ऊरे जी स्वास्थ्यकर्मी क्वारेन्टाइन रखार व्यवस्था करे आम गोटे गाँव मानुे लग लगे आम क्वारेन्टाइन व्यवस्था करे कि आज जी घटना हल आम 12:10 जी मर्मान्तिक जी खबर आम बीएनसी सिविल हस्पिटल खबर दियार पीछे এতিয়ালৈকে কিন্তু আমাৰ সিভিল হস্পিটেলৰ পৰা কোনো এজন ব্যক্তি আমাৰ ইয়াত আজিৰ পৰা ষ্টেচনৰ কাউণ্টাৰত লব পাৰিব ৰেলৰ টিকেট বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে অনলাইন বুকিং এক জুনৰ পৰা দেখা চলিব 200খন নতুন ৰেল সামাজিক দূৰত্বৰ নিয়ম মানি লব লাগিব টিকেট এক জুনৰ পৰা চলিব ডিব্ৰুগড় দিল্লী ব্ৰহ্মপুত্ৰ মেইল গুৱাহাটী যোৰহাট টাউন জনশতাব্দী এক্সপ্ৰেছ মুম্বাইৰ পৰা গুৱাহাটীলৈ চলিব লোকমান্য তিলক এক্সপ্ৰেছ अहा एक जून भारतवर्ष 200 दूरणीबटिया जत्रीबा ट्रेन चलाचल कर यह 200 दूरणीबटिया जत्रीबा ट्रेनर भर उत्तर पूब सीमान रेलवे 6 दूरणीबटिया जत्रीबा ट्रेन चलाचल करे 3 चल तथा उत्तर पूर्वांचल
আর তিনিখন চলিব বেঙ্গালোর পৰা। এতিয়া যি তিনিখন অসমৰ পৰা চলিব ইতিমধ্যে কৈছোঁ, সেইকেইখন হ'ল ব্ৰহ্মপুত্ৰ মেইল দিল্লী ডিব্ৰুগড়, আৰু এখন লোকমান্য তিলক এক্সপ্ৰেছ যিখন মুম্বাইৰ পৰা এয়া গুৱাহাটীলৈ চলে, আৰু আন এখন হ'ল জনশতাব্দী এক্সপ্ৰেছ যিখন গুৱাহাটী আৰু যোৰহাটৰ মাজত চলাচল কৰে। এই তিনিখন ট্ৰেইন এতিয়া আগৰ নিচিনাকৈ অহা 1 জুনৰ পৰা চলাচল কৰিব, আৰু বেংগালোৰ পৰা তিনিখন ট্ৰেইন চলাচল কৰিব। সেইকেইখন হ'ল পদাতিক এক্সপ্ৰেছ যিখন শিয়ালদহৰ পৰা আলিপুৰদুৱাৰলৈ চলে, আৰু আন এখন ছিকিম মহানন্দা এক্সপ্ৰেছ সেইখনো আলিপুৰদুৱাৰৰ পৰা দিল্লীলৈ চলে, আৰু আন এখন ট্ৰেইন কৰ্মভূমি এক্সপ্ৰেছ যিখন নিউ জলপাইগুৰিৰ পৰা অমৃতসৰলৈ চলাচল কৰে। মুঠতে এই 6খন ট্ৰেইন উত্তৰ পূব সীমান্ত ৰেলৱেৰ পৰা চলাচল কৰিব। এতিয়া এই ট্ৰেইনবিলাকৰ টিকেট যোৱাকালিলৈ আমি আই আৰ চি টি চিৰ ৱেবছাইটত উপলব্ধ হ'ব বুলি আমি জনাইছিলোঁ, কিন্তু যোৱা ৰাতি এটা ডিচিশ্যন হৈছে মিনিষ্ট্ৰী অৱ ৰেলৱে, সেইটো ডিচিশ্যন মৰ্মে আজিৰে পৰা এই টিকেটসমূহ, এই 200খন ট্ৰেইনৰ টিকেট কাউণ্টাৰতো পোৱা যাব, ৰিজাৰ্ভেশ্যন কাউণ্টাৰ অৰ্থাৎ ষ্টেচনত থকা ৰিজাৰ্ভেশ্যন কাউণ্টাৰতো এই টিকেট উপলব্ধ হ'ব। কিয়নো বহুত যাত্ৰীয়ে ইণ্টাৰনেট টিকেট কৰিব নাজানে, গতিকে তেওঁলোকৰ প্ৰব্লেম হয়, গতিকে সেইকাৰণে মিনিষ্ট্ৰী অৱ ৰেলৱে এইটো ডিচিশ্যন লৈছে যে এতিয়াৰ পৰা কাউণ্টাৰত অৰ্থাৎ আজিৰে পৰা কাউণ্টাৰ খুলি দিয়া হৈছে, সেই কাউণ্টাৰত গৈ তেওঁলোকে টিকেট কৰিব পাৰিব। আৰু যাত্ৰাকালত তেওঁলোকে সদায় ষ্টেচনলৈ 1.5 ঘণ্টা আগত আহিব লাগিব, আৰু 1.5 ঘণ্টাৰ ভিতৰত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব, নথি পত্ৰ চেক কৰা হ'ব, তাৰপিছত তেওঁলোকে ট্ৰেইনত ভ্ৰমণ কৰোঁতে লকডাউনৰ ফৰ্মেলিটি অবজাৰ্ভ কৰিব লাগিব, তেওঁলোকে মাস্ক পৰিধান কৰিব লাগিব আৰু চেনিটাইজাৰ ইউজ কৰিব লাগিব, আৰু যিমান পাৰে ছ'চিয়েল ডিষ্টেন্সটো মেইনটেইন কৰি থাকিব লাগিব। হাজো হয়গী মাধৱ মন্দিৰৰ বিষ্ণু পুষ্কৰ সৰুবৰত হৈছে মাছৰ অস্বাভাৱিক মৃত্যু। অক্সিজেনৰ অভাৱতে মাছৰ মৃত্যু হোৱা বুলি সন্দেহ কৰিছে স্থানীয় লোকে। ইতিমধ্যে ঐতিহ্যমণ্ডিত পুখুৰীটোত মাছৰ মৃত্যু সন্দৰ্ভত অনুসন্ধান অব্যাহত ৰাখিছে মীন বিশেষজ্ঞসকলে। হাজোৰ বিষ্ণুপুৰৰ পুখুৰীত জাকে জাকে মৰিছে মাছ। অক্সিজেনৰ অভাৱ নে আন কিবা? হাজোৰ মাধৱ মন্দিৰৰ বিষ্ণুপুৰৰ সৰুপৰত জাকে জাকে মৰিছে মাছ। বৃহস্পতিবাৰৰ নিশাৰ পৰা মৰিছে মাছ। মৃত মাছ উপঙি উঠিছে পানীত। ধাৰাসাৰ বৰষুণৰ বাবে অক্সিজেনৰ অভাৱত মাছৰ মৃত্যু হোৱা বুলি সন্দেহ কৰিছে স্থানীয় ৰাইজে। অগ্নি নিৰ্বাপক বাহিনীয়ে অক্সিজেনৰ ব্যৱস্থা কৰিছে। সৰুবৰটোত বহু মাছ এতিয়াও অলসভাৱে ঘূৰি ফুৰা পৰিলক্ষিত হৈছে। পুৱাই মৃত মাছ চাবলৈ ভিৰ কৰে স্থানীয় লোকে। বৰষুণো দি আছে, তাৰ লগত আমাৰ মাছৰ সংখ্যাটো বহুত বাঢ়িছে, আৰু কাছ মাছ একেলগে ইমান আমাৰ সংখ্যা বাঢ়িছে, গতিকে সেইকাৰণে আমাৰ এটা অক্সিজেন লেভেলৰো সমস্যা আহিছে। তাৰ লগে লগে আমাৰ পুখুৰীটো ইমান দ, বোকাও বহুত আছে, আৰু গতিকে আমাৰ অলপমান চাইণ্টিফিকেলি ঠিক কৰিবৰ কাৰণে আমাৰ বিশেষজ্ঞসকল আহিছে। তেওঁলোকে পাইছে যে ইয়াতে এমনিয়াৰ লেভেলটো যথেষ্ট পৰিমাণে বাঢ়ি গৈছে, আৰু সেই এমনিয়াৰ লেভেলটো কমাবৰ কাৰণে তেওঁলোকে মেডিচিন দিছে, আৰু অক্সিজেন লেভেলটো বঢ়াবৰ কাৰণেও মেডিচিন দিছে। এইখিনিতো আমি টেম্পৰেৰীহে কৰিছোঁ, পাৰ্মানেণ্ট চলিউশ্যনৰ কাৰণে এটা প্ৰজেক্ট ফিচাৰী ডিপাৰ্টমেণ্টত ইতিমধ্যে চাবমিট কৰিছে। ইফালে লকডাউনৰ বাবে ক্ষতিগ্ৰস্ত হোৱা মীন পালকক সকাহ দিবলৈ প্ৰচেষ্টা চলাইছে মীন উন্নয়ন নিগমে। বহু বিলত মেলি দিছে মাছৰ পোনা। নগাঁৱৰ আমনিৰ মেৰ বিলত বৃহৎ পৰিমাণৰ মাছ এৰে নিগমে। নিগমৰ পৰিচালন সঞ্চালক অনুৰাধা শৰ্মা অধিকাৰী, প্ৰকল্প সঞ্চালক পদ্ম হাজৰিকাৰ নেতৃত্বত নিগমে গ্ৰহণ কৰিছে অভিলাষী আঁচনি। আমি এইটো চেষ্টা কৰিছোঁ যে যোনখিনি আমাৰ 500 হেক্টাৰ্ছ যোনখিনি আমাৰ হয় মাছ, যোনখিনি বৃদ্ধি হয়, তাৰো আমি 3 গুণ বেছি বা 4 গুণ বেছি আমি যাতে কৰিব পাৰোঁ এইটো বছৰ, আমি সেইটো চেষ্টাৰে আমি এইখিনি প্ৰকল্প আমি লৈছোঁ। আৰু এই যিবোৰ ৰিনোভেশ্যন আছে পোনাবোৰ, সেইবোৰ ৰিনোভেশ্যন কৰি মাছৰ পোনা কোৱালিটি মানে কোৱালিটি ফিচিট প্ৰডাকশ্যন কৰি বিলত এয়াৰ উপৰিও আমাৰ যিবোৰ মাছমৰীয়া আছে সেইসকলক সুলভ মূল্যৰ কোৱালিটি ফিচিট দিম। এনেদৰে বিলত পোনা এৰি ৰাজ্যৰ মৎস্য উদ্যোগ শক্তিশালী কৰিব খুজিছে নিগমে। উল্লেখ্য, ৰাজ্যৰ প্ৰতিখন বিলতে পোনা মেলি মীন ক্ষেত্ৰখন সবল কৰাৰ পদক্ষেপ লৈছে মীন উন্নয়ন নিগমে। হাজোৰ পৰা ধীৰাজ দাস আৰু চামগুৰিৰ পৰা কৃষ্ণ শইকীয়া, News18 অসম নৰ্থ ইষ্ট। তেজপুৰ কোৱাৰেণ্টাইন চেণ্টাৰৰ আৱাসীৰ প্ৰতিবাদ। প্ৰতিবাদমুখৰ তেজপুৰৰ 3 মাইল
ছটাই চাপৰস্থিত গুৰুকুল গ্ৰামাৰ ইংলিছ স্কুলৰ কোৱাৰেণ্টাইন চেণ্টাৰ। কোৱাৰেণ্টাইন চেণ্টাৰ পৰ্যাপ্ত সুবিধা নথকাৰ অভিযোগ, সময়মতে খাদ্য যোগান নধৰাৰ অভিযোগ, খোৱাৰ অনুপযুক্ত খাদ্য সামগ্ৰী যোগান ধৰাৰ অভিযোগ, অস্বাস্থ্যকৰ পৰিৱেশত ৰখাৰ অভিযোগ উত্থাপন কৰিছে। আৰু শেহতীয়াভাৱে দেখা পোৱা গৈছে ৰাজ্যৰ কেইবাটাও কোৱাৰেণ্টাইন চেণ্টাৰত এনেধৰণৰ অভাৱ অভিযোগ তাত থকা আৱাসীসকলে দাঙি ধৰিছে। শেহতীয়াকৈ তেজপুৰৰ কোৱাৰেণ্টাইন চেণ্টাৰত এইসকল আৱাসীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে বহুকেইটা অভিযোগ উত্থাপন কৰিছে। আৰু সময়মতে খাদ্য যোগান নধৰাৰ অভিযোগ আৰু যি খাদ্য যোগান ধৰিছে সেয়া খোৱাৰ উপযোগী নহয় বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু এক অস্বাস্থ্যকৰ পৰিৱেশৰ সৈতে সহাৱস্থান কৰিব লগা হৈছে বুলিও এওঁলোকৰ অভিযোগ। খাবৰ কাৰণে আমাৰ কোনো পানীৰ সুবিধা নাই। যিখন সময়ত আমাক খাবৰ কাৰণে দিয়ে ব্ৰেকফাষ্ট বা লাঞ্চ, সেই সময়ত মাত্ৰ এইটো বটলৰ 250 মিলি পানী আমাক দিয়ে। এই পানীয়ে আমি বাকীকণ সময়লৈকে হেৰি কৰিবলগীয়া হয় কাৰণ আমি বাহিৰে যাব নোৱাৰোঁ। আপোনালোক কিমান দিন ধৰি আছে ইয়াত? মই আজি দুদিন ধৰি আছোঁ ইয়াত। সমস্যা একে? সমস্যা একে সকলোৰে। বাথৰুম পৰিষ্কাৰ নাই আৰু পজিটিভ কেছ ওলাইছে। পজিটিভ কেছৰ চেনিটাইজ কৰা নাইকিয়া, চেনিটাইজ কৰি দিছে পোৱা, কিন্তু আমি য'ত মাৰিব কৈছোঁ তেওঁলোকে তাত মৰা নাই, আমাৰ ডিউটি নহয় বুলি কৈ গুচি গৈছে। আৰু ইফালে কামপুৰ মহাবিদ্যালয়ত স্থাপন কৰা কোৱাৰেণ্টাইন চেণ্টাৰ নিশা যোগান ধৰা খাদ্যৰ বিসংগতিৰ অভিযোগ কোৱাৰেণ্টাইন শিবিৰত থকা লোকসকলৰ। ছচিয়েল মিডিয়াৰ যোগে অভিযোগ কেন্দ্ৰটোত থকা যুৱক যুৱতীৰ। কমকৈ খাদ্য সামগ্ৰী যোগান ধৰা অভিযোগ কোৱাৰেণ্টাইন শিবিৰত থকা লোকসকলৰ। আনকি নিশা যাপন কৰিবলৈও নাই বিচনা আৰু যি সুবিধা কৰি দিয়া হৈছে তাত কোনো ধৰণৰ সামাজিক দূৰত্ব নাই বুলি তেওঁলোকে কৈছে। কোৱাৰেণ্টাইন চেণ্টাৰত থকা লোকসকলৰ ভিডিঅ' উদঙাইছে এইসমূহ তথ্য। এফালে জলকীয়াৰে ভাত খাবলৈ দিয়াৰ অভিযোগ, আধা পেটে থাকিব লগা হৈছে কোৱাৰেণ্টাইন শিবিৰত থকা লোকসকল। এইটো কিবা আজি আজি দুখন ভাজি দিছে, এনেই ডেইলি এয়া কবিয়ে ৰঙালাওয়ে দিয়ে, সয়াবিন দুদুপোন আহে, লাও চাওক। আপুনি এইখিনি খানা যদি 500 টকাৰ হয় সেইটো আৰু হেমন্ত চাৰে, হয়তো হেমন্ত চাৰে মিছা কথা ক'ব লাগিব, নহয়তো এওঁলোকে মিছা কথা ক'ব লাগিব। কাৰণ হেমন্ত চাৰে কৈছে 500 টকা দিছোঁ, 500 টকাততো এয়া খানা নাহে আমি জনাত। আজি আমাৰ 3 দিন নে 4 দিন হ'ল ইয়াত, আমি এনেকৈ খানা খাবলৈ পাই আছোঁ। বহিৰাজ্যৰ পৰা আপোন ঘৰখনলৈ উভতি আহিছে হাজাৰ হাজাৰ শ্ৰমিক। উভতনি যাত্ৰাত কোলাই পাচিয়ে নধৰা হৈছে শ্ৰমিকৰ দুখ দুৰ্দশা। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰব্ৰজিত শ্ৰমিকৰ দুখ দুৰ্দশা। দিন ৰাতি এক কৰি ঘৰমুৱা হৈছে শ্ৰমিক। ৰেলপথ ৰাজপথেৰে খোজকাঢ়িয়েই যাত্ৰা। প্ৰব্ৰজিত শ্ৰমিকক লৈ নিৰ্বিকাৰ চৰকাৰ প্ৰশাসন। কোনোবা যদি আহিছে খোজকাঢ়ি, কোনোবা আহিছে ঠেলাত। কোনোৱে আকৌ চাইকেলেৰে যাত্ৰা কৰিছে ইখন ৰাজ্যৰ পৰা সিখন ৰাজ্যলৈ। ভোকে লগুণে এইদৰে এতিয়া বিভিন্ন প্ৰান্তৰ পৰা ঘৰমুৱা হৈছে শ্ৰমিক। এই দৃশ্য গোলাঘাটৰ। নাগালেণ্ডৰ পৰা কাৰ্বি আংলং অভিমুখে ৰেলপথেৰে খোজকাঢ়ি আহি ৰাইডেঙিয়া তিনিআলিত উপস্থিত হোৱা শ্ৰমিক কেইজনক প্ৰত্যক্ষ কৰাৰ লগে লগে স্থানীয় ৰাইজে আবদ্ধ কৰে। ভোকাটোৰ শ্ৰমিক কেইজনক খাদ্যৰ যোগান ধৰাৰ পিছতে গোলাঘাট প্ৰশাসনক খবৰ দিয়ে ৰাইজে। কাৰ্বিলঙৰ ৰঞ্জিনাল ঘৰ বুলি কৈছে তেখেতলোকে আহি থকা। মই বেগ চেগ লৈ অহা দেখি ৰাখিলোঁ যে সুধিলোঁ যে ক'ৰ পাইছে কি কথা। তেতিয়া তেখেতলোকে ক'লে যে আমি এনেকৈ কাম কৰিবলৈ গৈছিলোঁ নাগালেণ্ড মকুচঙত, যে এতিয়া গাড়ী গৈ পোৱা নাই কাৰণে খোজকাঢ়ি আহি আছোঁ। তাৰপৰা সিহঁতে ভোকতো আছিলে, আমি দুই এজনে লগ লাগি খোৱাৰ ব্যৱস্থাও কিবা কিবি কৰিলোঁ। নাগালেণ্ডৰ মুকুকচুঙত বাঁহ পেটৰ কাম কৰিছিল শ্ৰমিক কেইজনে। মানে আমাৰ ৰাইডিঙীয়া যোনটো তিনিআলি যে ৰাইডিঙা তিনিআলি ৰাস্তাটো মানে সিহঁতে ৰেলানীৰ ফালৰ পৰা আহি আছিলে। মই তেতিয়া ঘৰত আছিলোঁ, ঘপককৈ বেগ চেগ লৈ অহা দেখি পিনি মানে মই অকণমান ছাছপেক্ট কৰিলোঁ ক'ৰ মানুহ কি কথা। তাৰপৰা মোৰ খুৰা আছোঁ, ছাৰ এজন আছিলে, ছাৰক ফোন কৰি পিনি মই ক'লোঁ যে মানে সন্দেহবাদী অলপ মানুহ চাৰিজনমান গৈ আছে, অকণমান ৰাখকচোন সোধক মই গৈ আছোঁ। এই দৃশ্য বঙাইগাঁৱৰ। আৰক্ষীয়ে আটক কৰে 40 জনকৈ শ্ৰমিকক। শ্ৰীৰামপুৰৰ পৰা বাছেৰে আহি বঙাইগাঁৱৰ ৰাখালডুবিত উপস্থিত হৈছিল শ্ৰমিকসকল। আগ্ৰাৰ পৰা শ্ৰীৰামপুৰ হৈ অসমত প্ৰৱেশ কৰা শ্ৰমিকসকলৰ হাতত নাই ষ্টাম্প। আঠবাটতে বাছৰ পৰা নামি খোজকাঢ়ি ঘৰলৈ যোৱাৰ প্ৰয়াস কৰিছিল। স্থানীয় ৰাইজৰ খবৰৰ ভিত্তিত আৰক্ষীয়ে আটক কৰে দলটোক। বাঁহৰ কাম কাঠৰ কাম কৰোঁ বুলি কৈছিলে, তাত কাম কৰি আছো বুলি কৈছিলে।
ঘৰলৈ যাবলৈ আহিছিলে তেখেতলোকৰ তাৰ কাবেলঙৰ মই এজনক যোগাযোগ কৰিছিলোঁ যে সেইজনে কৈছে যে আমি হয় আমাৰ ঘৰলৈকে আহি আছিলে সিহঁতক আমি মানে ক'ত পাইছে কি কথা আমি লোকেশ্যনটো ধৰিব পৰা নাই কাৰণে অকণমান প্ৰব্লেম হৈ আছে ষোল্ল মে'টো বঙাইগাঁৱত বন্ধ কণ্টেইনাৰৰ ভিতৰত সোমাই অহা 50 জনীয়া শ্ৰমিকৰ দলক আটক কৰিছিল আৰক্ষীয়ে উল্লেখ্য যে দুখ দুৰ্দশাৰ মাজতে বিনা স্বাস্থ্য পৰীক্ষাৰে অসমত দৈনিক এইদৰে শ শ শ্ৰমিক বৰ্হি ৰাজ্যৰ পৰা আহি প্ৰৱেশ কৰাত এক ভয়ংকৰ পৰিৱেশৰ ইংগিত গ্ৰহণ কৰিছে গোলাঘাটৰ পৰা ইউনুছ আলী আৰু বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা News18 অসম নৰ্থ ইষ্ট উভতিছো বিৰতিৰ পাছত জালুকবাৰী চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসক ছাত্ৰৰ বিতৰ্কিত ফেচবুক পোষ্ট সন্দৰ্ভত স্পষ্টীকৰণ দিছে মহাবিদ্যালয়খনৰ কৰ্তৃপক্ষই ছাত্ৰজনৰ ফেচবুক পোষ্টক ভিত্তিহীন বুলি আখ্যা দিয়াৰ লগতে হস্পিটেলখনত পৰ্যাপ্ত পৰিমাণৰ পিপি কিট আৰু N95 মাস্ক মজুত আছে বুলি মন্তব্য কৰিছে আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ অধ্যক্ষই স্বাস্থ্য বিভাগে হস্পিটেলখনত পৰ্যাপ্ত চিকিৎসা সামগ্ৰী যোগান ধৰাৰ কথাও সদৰি কৰিছে কৰ্তৃপক্ষই অৰূপ তালুকদাৰ নামৰ ছাত্ৰজনে পিপিই কিট আৰু N95 মাস্কৰ অভাৱ বুলি ঘোষণা কৰিছিল বিতৰ্ক দেখিছোঁ কিন্তু সেইটো তেওঁ কি প্ৰসংগ টানি কি ক'লে আৰু এটা কথা আমাৰ ধৰক যিটো পিপি কিটৰ কথা তেওঁ উল্লেখ কৰিছে পিপি কিটটো চবেই পিন্ধি মানে পিন্ধি থাকিব নালাগে বা চব জেগাতে পিন্ধি আৰু চব কাম কৰিব নালাগে য'ত প্ৰয়োজন সাপেক্ষে পিপি কিট পিন্ধা হয় আমাৰ প্ৰয়োজনীয় বস্তুখিনি আছে পৰ্যাপ্ত পৰিমাণেই আছে নহয় আচলতে তেওঁ চাওক তেওঁ এজন যথেষ্ট জুনিয়ৰ ডক্টৰ আমাৰ ষ্টুডেণ্ট হয় তেখেত এতিয়াও ইণ্টাৰ্ণিং কৰিয়ে আছে তেখেতে আচলতে আমাৰ কলেজৰ হৈ বা আমাৰ ডক্টৰখিনিৰ হৈ প্ৰতিনিধিত্ব কৰাৰ অধিকাৰ তেওঁৰ নাই আৰু আমি সেইকাৰণে তেওঁ যি কিয় বাৰু কথাখিনি ক'লে আমাৰতো ইয়াত ঈশ্বৰৰ কৃপাত মানে বৰ ধুনীয়াকৈ চলি আছে আৰু চৰকাৰৰ ফালৰ পৰা যিখিনি প্ৰয়োজনীয় সামগ্ৰী সকলোখিনি আমাক COVID-19 কাৰণে যোগান ধৰিছে তাৰপিছতো তেওঁ কি যুক্তিত কি ভাবি কথাখিনি ক'লে এই কথাখিনিৰ উত্তৰ বিচাৰি আমি তেওঁলৈ আমি স্পষ্টীকৰণ বিচাৰিছোঁ 24 ঘণ্টাৰ ভিতৰত দিবলৈ কৈছোঁ ৰাজ্যত পুনৰ পিপিই কিট কাণ্ড এবাৰ ৰাজপথত উদ্ধাৰ হৈছে ব্যৱহৃত পিপিই কিট বৃহস্পতিবাৰে ছয়গাঁৱৰ কৈমাৰীত ৰাষ্ট্ৰীয় ঘাইপথত উদ্ধাৰ কৰা হৈছে পিপিই কিট উল্লেখ কৰিব পাৰি যে কিছুদিন পূৰ্বে গুৱাহাটীত উদ্ধাৰ হৈছিল এনে কিট আৰু এগৰাকী ব্যক্তিয়ে গাত পিন্ধি ঘূৰি ফুৰাৰ পিছতে আন পেলনীয়া পিপিই কিট উদ্ধাৰ কৰা হৈছিল পথৰ দাঁতিত বৃহস্পতিবাৰে পুনৰ দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ কৈমাৰীত ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত স্থানীয় লোকে প্ৰত্যক্ষ কৰে ব্যৱহৃত পিপিই কিট লগে লগে ঘটনাৰ বিষয়ে ওচৰতে থকা ছয়গাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত জনোৱা হয় পিছত উক্ত পিপিই কিটটো চিকিৎসালয়ৰ পৰা অহা এখন এম্বুলেঞ্চত এগৰাকী চাফাই কৰ্মীৰ দ্বাৰা চিকিৎসালয়লৈ লৈ যোৱা হয় পুনৰবাৰ কোনো চিকিৎসক বা স্বাস্থ্যকৰ্মী এনে কাণ্ডজ্ঞানহীনতাই ৰাজ্যৰ স্বাস্থ্য বিভাগৰ প্ৰকৃত স্বৰূপ উদঙাই দিছে বাৰিষা আগমন ঘটাৰ লগে লগে গহপুৰৰ দক্ষিণাঞ্চলত ব্ৰহ্মপুত্ৰৰ লগতে ইয়াৰ উপনৈসমূহত গ্ৰাকহনীয়াৰ ভয়াৱহ ৰূপ গহপুৰৰ বাকৰি দলনি গাঁও পঞ্চায়তৰ গোপাল জাৰণী আৰু থুতে চাপৰিত কলসী নৈ ব্যাপক গ্ৰাকহনী নৈ গৰাখহনীয়াৰ পৰা মাত্ৰ 50-60 মিটাৰ দূৰত্বত আছে গোপাল জাৰণী আৰু থুতে চাপৰি ৰাইজৰ আহু ধানৰ খেতি প্ৰতিটো নিৰ্বাচনৰ আগমুহূৰ্তত প্ৰতিটো ৰাজনৈতিক দলৰ নেতাই নিৰ্বাচনত জয়ী হলেই গৰাখহনীয়া সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে কিন্তু নিৰ্বাচনত জয়ী হোৱাৰ পাছতে পিঠি দিয়ে ৰাইজৰ সমস্যাবোৰ পৰৱৰ্তী খবৰ গোলাঘাটত নাগালেণ্ডৰ পৰা খোজকাঢ়ি অহা 5 গৰাকী শ্ৰমিকক গাঁৱৰ লোকে কৰিছে আবদ্ধ নাগালেণ্ডৰ মুকুকচুঙৰ পৰা ৰেলপথেৰে কাৰ্বি আংলঙৰ হামৰেনৰ নিজা ঘৰলৈ খোজকাঢ়ি আহিছিল শ্ৰমিককেইজন নাগালেণ্ডৰ মুকুকচুঙত বাঁহ বেতৰ কাম কৰিছিল এই শ্ৰমিকসকলে লকডাউনৰ সময়ছোৱাত বহিৰাজ্যত আবদ্ধ হৈ পৰিছিল শ্ৰমিককেইজন নিজ ঘৰলৈ ঘূৰি আহিবলৈ নাগালেণ্ড প্ৰশাসনৰ লগতে যোগাযোগ কৰিছিল যদিও কোনো সুফল লাভ নকৰাত অৱশেষত ৰেলপথেৰে খোজকাঢ়ি যাত্ৰা আৰম্ভ কৰিছে শ্ৰমিকসকলে আটাইকেইজন শ্ৰমিকৰ ঘৰ কাৰ্বি আংলঙৰ হামৰেণত গোলাঘাটৰ ৰাইডিঙিয়াৰ তিনিআলিত শ্ৰমিকসকলক প্ৰত্যক্ষ কৰাৰ লগে লগে স্থানীয় ৰাইজে আবদ্ধ কৰি খবৰ দিয়ে প্ৰশাসনক ভোকাতুৰ শ্ৰমিকসকলক খাদ্যৰ যোগান ধৰি ৰাইজে গোলাঘাট প্ৰশাসনক চমজাই দিয়ে
বিশ্ব চাহ দিবসৰ সময়তে চাহ শ্ৰমিকে কৰিবলগীয়া হৈছে প্ৰতিবাদ। লকডাউনৰ সময়ত বাগিচাৰ শ্ৰমিকসকলক মালিক পক্ষই প্ৰদান কৰা নাই প্ৰয়োজনীয় ৰেচন আৰু দৰমহা, আৰু সেয়েহে শ্ৰমিকসকলে প্ৰাপ্য আদায়ৰ দাবীত জাগীৰোডৰ গোপালকৃষ্ণ চাহ বাগিচাত সাব্যস্ত কৰিছে প্ৰতিবাদ। সদৌ অসম আদিবাসী ছাত্ৰ সন্থা মৰিগাঁও জিলা সমিতিৰ উদ্যোগত এই প্ৰতিবাদ সাব্যস্ত কৰিছে। 8 ঘণ্টাৰ পৰিৱৰ্তে শ্ৰমিকৰ কৰ্মৰ সময় 12 ঘণ্টালৈ বৃদ্ধি কৰাৰো তীব্ৰ বিৰোধিতা। লকডাউনৰ নিয়ম আৰু সামাজিক দূৰত্ব বজাই ৰাখি হাতে হাতে প্লেকাৰ্ড লৈ বিভিন্ন প্ৰতিবাদী শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰে চাহ শ্ৰমিকসকলে। 12 ঘণ্টীয়া শ্ৰমিকৰ কৰ্ম সময় বাতিল নকৰিলে আগন্তুক দিনত তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ ছাত্ৰ সংগঠন। ঈদলৰ মাজত মাথো কেইটামান দিন, তাৰ পূৰ্বে দৰঙত মছজিদত ইমামসকলৰ সৈতে উপায়ুক্তৰ বৈঠক। উপায়ুক্ত দিলীপ কুমাৰ বৰাই ঈদৰ দিনা যাতে কোনেও সমজুৱাভাৱে ঈদৰ নামাজ আদা নকৰে তাৰ বাবে আহ্বান জনায়, লগতে নিজৰ নিজৰ এলেকাত এই সম্পৰ্কত আগতীয়াকৈ সজাগ কৰি দিবলৈ ইমামসকলৰ প্ৰতি আহ্বান জনায়। ইফতাৰ বা ঈদৰ দিনা নামাজ সমূহীয়াকৈ অনুষ্ঠিত কৰাৰ পৰা বিৰত থাকি নিজৰ ঘৰে ঘৰে নামাজ পঢ়িবলৈ আৰু ইছলাম ধৰ্মীয় জনসাধাৰণৰ মাজত এই কথা পুনৰবাৰ সকিয়াই দিবলৈ ইমামসকলক আহ্বান জনায়। সমগ্ৰ বিশ্ব এতিয়া কৰোণাত আতংকিত। ক্ৰমাৎ মহামাৰী ৰূপ লোৱা কৰোণাৰ লগত মোকাবিলা কৰিবলৈ সাজু কামৰূপ জিলা প্ৰশাসন। বহিৰাজ্যৰ পৰা আহি থকা লোকসকলক ৰাখিবৰ বাবে ৰঙিয়াতো কোৱাৰেণ্টাইন চেণ্টাৰ বনোৱাৰ প্ৰস্তুতি চলিছে। কামৰূপ জিলাৰ উপায়ুক্ত কৈলাশ কাৰ্তিকে ৰঙিয়া ষ্টেচনত বহিৰাজ্যৰ পৰা অহা যাত্ৰীসকলক স্বাস্থ্য পৰীক্ষা কৰিবলৈ আৰু ৰাখিবলৈ কোৱাৰেণ্টাইন চেণ্টাৰৰ ব্যৱস্থাৰ বুজ লয়। ৰঙিয়া ষ্টেচনৰ সমীপৰ কেইবাখনো হোটেল লজ পৰিদৰ্শন কৰি সাজু কৰি তুলিবলৈ বিষয়াসকলক নিৰ্দেশ প্ৰদান কৰিছে। আৰু ইয়াৰ লগতে সময় চিটি 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।